CAA বিৰোধী প্ৰতিবাদত আজিও উত্তাল হ'ল নুমলীগড়। মৰঙী আঞ্চলিক ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে ৰাজপথলৈ ওলাই আহিল শ শ পুৰুষ মহিলা। আজি তেল গৰমৰ 39 নং ৰাজপথত ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত আয়োজিত অৱস্থান ধৰ্মঘট কাৰ্যসূচীত NRL নগৰৰ অঞ্চল, বৃহৎ ৰং বং পংকা আদি কৰি বিভিন্ন গাঁৱৰ পৰা ওলাই অহা মহিলা শক্তিয়ে বিভিন্ন চৰকাৰ বিৰোধী শ্লোগানেৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰি তোলে। প্ৰতিবাদৰ সময়ছোৱাত আঞ্চলিক ছাত্ৰ সন্থাৰ সভাপতি সম্পাদক ক্ৰমে ডেভিড ঠেঙাল আৰু প্ৰাচুৰ্য দুৱৰাই জাতিধ্বংসী নাগৰিকত্ব আইন কোনোপধ্যে মানি লোৱা নহ'ব বুলি হুংকাৰ দিয়ে। আমি মহিলা শক্তিক লগত লৈ এটি অৱস্থান সমূহত কাৰ্যসূচী ৰূপায়ণ কৰিলোঁ, যাতে আমাৰ এই অঞ্চলৰ বিভিন্ন অঞ্চলৰ মহিলাসকল ওলাই আহিল, ৰংবংকে ধৰি তেলগৰমকে ধৰি এই অঞ্চলৰ নুমলীগড় প্ৰধানাগাৰ নগৰ অঞ্চলৰ পৰাও মহিলাসকল ওলাই আহিল স্বতঃস্ফূৰ্তভাৱে। আৰু অসমীয়া ৰাইজে আজি বুজি পাইছে যে এই কা নাগৰিকত্ব সংশোধনী আইন অসমীয়া ৰাইজে কেতিয়াও ল'ব নোৱাৰে। সেইকাৰণে এই মঞ্চৰ পৰা আমি অসম তথা কেন্দ্ৰীয় চৰকাৰক এটি সকিয়নি দিব বিচাৰিছোঁ যে আপোনালোকে আজিও যদি এই সময়টো যদি বুজি পোৱা নাই, তেনেহ'লে কিন্তু আপোনালোকৰ অনাগত নিৰ্বাচনত আপোনালোকে ইয়াৰ যুগত নাগৰিকত্ব সংশোধনী আইন বাতিলৰ দাবীত এক অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিলোঁ। ইয়াত আমাৰ স্থানীয় অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ তাকে ধৰি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ, নুমলীগড় সোণনাগাৰ নগৰাঞ্চলৰ মহিলা সমিতি, তেলগমবাসী ৰাইজ, ৰংবংবাসী ৰাইজ, তেলগম ব্যৱসায় সন্থা, তেলগম বজাৰ সমিতি আদিকে ধৰি কেইবাটাও দল সংগঠনে আমাক সহযোগিতা কৰিলে। আৰু এই বিজেপি নেতৃত্বাধীন চৰকাৰখনক আমি সকীয়াই দিব বিচাৰিছোঁ এই প্ৰতিবাদী কাৰ্যসূচীৰ পৰাই, যে আপোনালোকে এই নাগৰিকত্ব সংশোধনী আইনৰ জৰিয়তে অসম আৰু অসমীয়াৰ বুকুত যি বিদেশী জপাৰ প্ৰচেষ্টা, সেইটো আপোনালোকে বন্ধ কৰক। অন্যথা কিন্তু আপোনালোকক একৈছ আহি আছে, নিৰ্বাচন আহি আছে, আপোনালোকে নিৰ্বাচনত আপোনালোকে অসমীয়াৰ ঘৰে ঘৰে গৈ যিটো ভোট খোজেগৈ, সেই ভোট খোজাৰ পৰা আপোনালোক কিন্তু বঞ্চিত হ'ব লাগিব। আপোনালোকক অসমীয়াই সেই সঠিক প্ৰত্যুত্তৰ কিন্তু আপোনালোকক আগন্তুক নিৰ্বাচনত দিব। অসমীয়াৰ স্বাভিমান বুজি নোপোৱা, 855 জন শ্বহীদৰ কেঁচাতেজৰ মূল্য বুজি নোপোৱা এই বিজেপি নেতৃত্বাধীন চৰকাৰখনক আমি সকীয়াই দিছোঁ। আপোনালোকে নাগৰিকত্ব সংশোধনী আইন বাতিল কৰক, অন্যথা কিন্তু অসমত দ্বিতীয় অসম আন্দোলন হ'ব আৰু এক ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হ'ব। তাৰ বাবে জগৰীয়া কেৱল মাত্ৰ বিজেপি নেতৃত্বাধীন চৰকাৰখন। নুমলীগড়ৰ পৰা গৌতম বৰা, ৰিপোৰ্ট অসম টুডে।